তো গাইস, তো মানে ভাল চাই বহিলো জায়গা এডোখর, তারপর ভিডিওটো স্টার্ট করেছো। বিয়াখনতে বহিলো, ভিডিওটো স্টার্ট করে দিছো মই ঘরের পিছফোনের পর। আর মানে কালি যেহেতু হৌপুরা গেছিলো, আর হৌপুরা যাওয়া মানে কালি ভিডিও করা নহল, কেন আপনার মানে দেখাব নয় হৌপুরাখন, মানে মাইকী মানুষ গেছিল, ফুল গাড়ি গেছিল হৌপুরা, এটা মানে হুলস্থুলত ভিডিও করবলে বেয়া। আর মানে মানে এনেকে ভিডিও করে বেয়াই পাও, মানে হুলস্থুলত ঠান্ডা জায়গা লাগে, ঠান্ডা জায়গা ভিডিও করে ভাল লাগে। তো ওর কারণে কালি তো কোনো ভিডিও করা নহল, আর বেয়াও লাগছে যে ভিডিও এটা দিম বলে আসছিল আপনার, কিন্তু ভিডিওটা মানে করব নো, আর বেয়া তা নাভাব আপনাদের। তো এয়াই আর কথাটা ভিডিও দিব। তো হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো মানে আজি গাইস কি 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 মানে কি হল কি নহল এইবোৰ নাজানো, সৰু পথাৰে ভিডিও দিব নোৱাৰিলোঁ, তো আপোনালোকক সদায়তো মই ভিডিও দি দিম। সৰু পথাৰে নোৱাৰিলোঁ ভিডিও দিবলৈ, কিন্তু মই ঘৰৰ বা বেলেগ ভিডিও আপোনালোককতো দিব পাৰিম, হয় নাই? তো সেইটো কাৰণে আজি এটা ভিডিও ঘৰতে বনাই দিছোঁ খাং খাচকৈ। তো ভিডিঅ'টো তোমালোকে লাষ্টলৈকে চাই থাকিবা, কোনো স্কিপ নকৰাকৈ, বেছি দিন নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। তো এইকেইদিন মানে গাইছ মানে ঘৰতে অকল মানে ঘৰতে থাকি থাকি আমি লৈছে, মানে এইকেইদিন মানে যিহেতু মই ওলাই যাব পৰা নাই, কোনো কবল দূৰলৈ বুলি ক'লে হয় দূৰলৈ, এখন ভিডিঅ'টো দিব পাৰে আপোনালোকক। আৰু কথাটো এনেকুৱা হৈছে, কলেজো যোৱা নাই, মানে কলেজ আপোনাৰ 5 তাৰিখৰ পৰা 15 তাৰিখলৈকে বন্ধ দিছে, যিহেতু মানে সকলোৱে গম বন্ধ পালে, আমাৰ অকল কলেজৰ বন্ধ নিদিছিলে, সেইটো কাৰণে মানে আজি কলেজৰ বন্ধ দিছে 5 তাৰিখৰ পৰা 15 তাৰিখলৈকে বন্ধ দিছে। তো সেইটো কাৰণে ভাবিছোঁ একেবাৰে 15-16 তাৰিখে কলেজ যাম, আৰু তো এইকেইদিন নাযাওঁ, বন্ধ দি ল'লোঁ। আৰু ছুটিৰ মাজতে অলপ আপোনালোক ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, ভাল ভাল মানে টপিকৰ ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'বোৰ চাব, আৰু যোনে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, বেল আইকনটো অলপ প্ৰেছ কৰি দিয়ক, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব, যদি বেয়া লাগে ডিছলাইক মাৰি দিব, নো প্ৰব্লেম। তো মানে সেয়াই হয়, সেইখিনি ক'বলৈ আছিলে। তো ব্লগ বাৰু আজি ভিডিঅ'ত কি কি হয়, ব্লগটোত কি কি হয় কি কি নহয়। আৰু এইকেইদিন গাইছ মানে মই ঘৰত অকলে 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 বুলি ক'লেও বেয়া নহয়, মানে অকলে মানে কথা এটা হৈ যায় অকলে, ঠিক আছে? এই মানে ঘৰত যিহেতু আমাৰ কি মানে আপোনালোকক মই কেইটামান ভিডিঅ'ত কৰিছিলোঁ, আমাৰ খেতি নাই হোৱা বুলি কৈছিলোঁ, আপোনালোকৰ কাগা খেতি উঠিলে কমেণ্ট এটা কৰি জনাই দিব। আমাৰ মানে খেতি উঠাই নাই এতিয়ালৈকে, মানে একদম আজি ৰোৱনী লগাইছে বাৰু, তো দেউতা মা হাত গ'ল, তাৰপিছত ভণ্টি কলেজ ভণ্টি স্কুল গ'ল, তাৰপিছত মই মানে ঘৰখীয়া, আজি আইতাই মই ঘৰখীয়া, তো মানে ঘৰত নৰখিলেও দিগদাৰ, মানে বান্দৰৰ পৰা উৎপাদত মই থাকিব নোৱাৰি, সেইখিনি মানে ঘৰত মানে ঘৰতে আছোঁ মানে, আৰু মানে ওলাই যাব পৰা নাই, সেইটো কাৰণে মানে ঘৰৰ পৰা অকণ যদি ওলাই যাওঁ বান্দৰে চফা দি দিব, আৰু মানে ভিডিঅ' চিডিঅ' মানে বনাবলৈ অকণমানটো ওলাই যাব লাগেই, মানে নহয় জানো, ইউটিউবৰ হ'লে অকণমানটো ওলাই যাব লাগে আপোনালোকক ভাল ভিডিঅ' দেখাবৰ কাৰণে, কিন্তু মই ওলাব পৰা নাই। এই গৰম বন্ধ কেইদিন দি লওক, মানে গৰম বন্ধ বুলি ক'লে 5 তাৰিখৰ 15 তাৰিখলৈকে বন্ধ দিছে, যিহেতু এইকেইদিন বন্ধ কেইদিন আপোনালোকক ভাল ভিডিঅ' দিম বাৰু আপোনালোকে চাবলৈ। এইকেইদিন মানে অকণমান ওলাই যাবলৈ ক'ৰবাত মানে ওলাই যাবলৈ হ'লেও মানে চাইকেলৰ বহুত দিগদাৰ হৈছে, মানে আমাৰ চাইকেলৰ বহুত দিগদাৰ হৈছে। তো চাইকেল বুলি ক'লে চাইকেল থাকোঁতে 3খন চাইকেল আছে, কিন্তু চাইকেল এইখন বহুত প্ৰব্লেম হৈছে, ৰঙাখন যোনখন মোৰ কে টি এমখন ভণ্টিয়ে লৈ যায় স্কুললৈ, তো মানে আৰু এই দুখন যে পৰি আছে আপোনালোকে দেখিবলৈ পাইছে, দেউতাৰ বুলেটখন আৰু এইখন হৈছে আমাৰ খুৰা বুলেটখন, মানে এই দুখনৰ কি হ'ল আপোনাৰ পমচা নাই, চকা পম নাই, মানে পেজ গ'ল দুটা চকাতে, পেজ খুৰাখনো খুৰাখনৰ পেজ নাই, পম গ'ল, কিন্তু খুৰাখনৰ চেইনডালৰ যোনটো মানে চেইনডাল যোনটো ফিউলটো নধৰে, তো এইখন খুৰাখন মই চলাই আছিলোঁ, খুৰাখনো এতিয়া বেয়া হৈ গ'ল, কাৰণ দেউতাখনতো বহুত দিনৰ পৰাই পৰি আছে বুলেটখন, মানে সেইকাৰণে মানে ক'ৰবাত ওলাই গ'লেও মানে চাইকেলৰ প্ৰব্লেমটো বেলেগ বেয়া, মানে চাইকেল, সেইকাৰণে চাইকেল 3খন থাকোঁতে 3খন আছে, কিন্তু মই নিবহে পৰা নাই এখনো, মানে তো এইখন ভালকৈ নিব লাগিব কোম্পানীখন গৈ পিনি, তাৰপিছত আৰু বুলেট ষ্টাৰ্ট, মানে ঘৰখন ঘূৰি থাকোঁতে মানে ভোক লাগি গ'লগৈ, যিহেতু আইতাই বনাতে গৈছিলে পথাৰৰ কাৰণে, মাহঁতে দেউতা নিলে বাৰু পথাৰৰ কাৰণে শাক পাত, তো মোক এখন খাই ল'ব লাগিব, মানে বেয়া ভোক লাগি আছে ঘূৰি ঘৰতে মানে ভোক লাগি গৈছে। আৰু আপোনালোকে আজি বস্তু এটা দেখাম বুলি ভাবিলোঁ, মানে এইখিনি যোনখিনি শুকুৱাই থৈছে, এইখিনি যোনখিনি চাব পাৰে আপোনালোকে, কাকো এনেকৈ মানে কল এনেকৈ কলপাতৰ আপোনাৰ ঢাকি থ'ব পাৰে, মানে পাতৰি গছত ঢাকি থ'ব পাৰে, এইখিনি যোনখিনি আপুনি দেখিবলৈ পাইছে ভাত, তাৰপিছত এইখিনি চব ভাত, এনেকুৱা ভাত দেখিবলৈ পাইছে আপোনালোকে, কোলা কোলাও কিবা দি থৈছে, তো এইখিনি কি বস্তু আপোনালোকে কওক বাৰু, এইখিনি হৈছে সাজ, ঠিক আছে? সাজৰ সাজ মানে যিহেতু মানে সাজৰ লাড়ুটো ভাতত সানি পিনি এতিয়া থৈ দিয়া হয়, আৰু থৈ দিয়াৰ পিছত মানে ক'ৰবাত গামলা চামলাত বা এনেকুৱা ক'ৰবাত মানে আপোনাৰ বটুৱাই চটুৱাই পানী দি তাত থৈ দিয়া হয় সাজ বুলি কয়, তো সকলোৱে জানাই সাজ এইদৰে থয়, বহুত ধুনীয়া গুণ। যদি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, নতুনকৈ যোনবা আহিছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'ত যদি ভাল লাগে তাত লাইক কৰি দিব, আৰু যদি ভিডিঅ' ভাল নালাগে নো ডিছলাইক মাৰি দিব, কোনো প্ৰব্লেম নাই। আৰু একদম বাহিৰত চব মানে কিমান ৰ'দ দিছে, তই এটা গেঞ্জিটো পিন্ধি মানে একদম এতিয়া চাহকাপ আইতাই দিলে চাহকাপ খাই লওঁ, আৰু ভিডিঅ'টো ভাবিলোঁ ইয়াতে খতম কৰি দিওঁ, তো আকৌ নেক্সট ভিডিঅ' আহি আছে বাৰু, তো আজিলৈ ইমানে আছিলে, বাই বাই।